উজনি অসম বিশেষকৈ ডিব্ৰুগড়ত কলেৰা আৰু ডায়েৰিয়া ৰোগৰ এতিয়া আতংকই দেখা দিছে। বিগত সময়ছোৱাত লাহোৱালত এই ৰোগৰ আৱিৰ্ভাৱ হৈছিল আৰু বহু লোক ইতিমধ্যেই আক্ৰান্ত হৈছিল। কিন্তু শেহতীয়াকৈ নাহৰকটীয়া দেখিবলৈ পোৱা গৈছে কলেৰা আৰু মেলেৰিয়াৰ আতংক। নাহৰকটীয়াৰ জয়পুৰ চাহ বাগিচাত কলেৰাত আক্ৰান্ত হৈ ইতিমধ্যেই দুজনকৈ শ্ৰমিকে মৃত্যু সাৱটি লৈছে। কেৱল দুজন শ্ৰমিকৰ মৃত্যুৰে নহয়, জয়পুৰ চাহ বাগিচাত ইতিমধ্যে বিগত 24 ঘণ্টাত 80 জনৰ অধিক ৰোগী ইতিমধ্যে আক্ৰান্ত হৈছে কলেৰা। উল্লেখ কৰিব পাৰি যে উৰিষ্যা ভ্ৰমণলৈ গৈছিল গৰাজাল নামৰ এগৰাকী ব্যক্তি আৰু সেই ব্যক্তিগৰাকী উৰিষ্যা ভ্ৰমণ কৰি ঘৰলৈ উভতি অহাৰ পিছতেই তেওঁ কলেৰাত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছিল। আৰু সেই ব্যক্তিগৰাকীৰ তিলনি খাবলৈ যোৱা লোকসকল যেতিয়া তিলনি খাই উভতি আহিছিল তেতিয়া এই ৰোগত আক্ৰান্ত হ'ল 75 জনৰো অধিক শ্ৰমিক আৰু ইতিমধ্যে শুকুৰবাৰে 2 জনকৈ শ্ৰমিকৰ মৃত্যু হৈছে। আচলতে ইয়াৰ পম খেদি যাওঁতে গম পালোঁ যে এজন লোক বাহিৰৰ পৰা আহিছিলে, তেওঁৰ অসম হোৱাৰ পিছত সেইটো সংক্ৰমণ হৈছে। অপৰিষ্কাৰ নলা নৰ্দমা, বিশুদ্ধ খোৱা পানীৰ অভাৱ তথা অনাময় আঁচনিৰ অভাৱত মুকলি ঠাইত মল মূত্ৰ ত্যাগ কৰাৰ বাবেই এই ৰোগে এই জয়পুৰ বাগিচাখনত এতিয়া ভয়াৱহ ৰূপ লোৱা বুলি অভিযোগ কৰিছে স্থানীয় লোকসকলে। লগতে স্থায়ী চিকিৎসকৰ অভাৱৰ লগতে উপযুক্ত চিকিৎসা নোপোৱাৰ বাবেই দ্ৰুতগতিত ৰোগ বৃদ্ধি পোৱাৰ আশংকা কৰিছে। এৱাৰনেছটো কম হোৱাৰ কাৰণে এই বেমাৰটো বৃদ্ধি হৈছে বুলি মই আজি চিকিৎসক নাই, যদি চিকিৎসক থকা হ'লে হয়তো আজি 2 জনগৰাকী আমি নেহেৰালোঁ হয়। জয়পুৰ চাহ বাগিচাৰ উপৰিও উমাতাৰা, দিচাম, তিনিআলি, হাবজান, নামচাং, কলিয়াপানী, সত্যনাৰায়ণ, বালিমৰা, কঠালনিকে আদি কৰি প্ৰায় 10খনৰো অধিক চাহ বাগিচানত নাই এজনো চিকিৎসক, যাৰ বাবে এতিয়া তীব্ৰ আতংকত ভুগিছে চাহ শ্ৰমিকসকল। এতিয়া আমি ক'বলৈ ওলাইছোঁ কলেৰাত আক্ৰান্ত হোৱাৰ কাৰণসমূহনো কি কি। ভিব্ৰিঅ' কলেৰী নামৰ বেক্টেৰিয়াৰ সংক্ৰমণৰ বাবে কলেৰা বিয়পিছে। মানুহৰ ক্ষুদ্ৰাংশত সংক্ৰমিত হয় ভিব্ৰিঅ' কলেৰী। মূলতঃ পানীৰ পৰা মানুহলৈ কলেৰা বিয়পে। ৰাজহুৱা স্থানৰ পৰা মানুহে পানী ব্যৱহাৰ কৰিলেই বহু লোকৰ গালৈ এই সংক্ৰমণ ঘটিছে কলেৰাৰ। এনেস্থলত নৈ বা জুৰিৰ পানী খোৱাসকলৰ বাবেই বিপদ মাতি আনিব পাৰে কলেৰাই, অৰ্থাৎ তেওঁলোকৰ বাবে বিপদ হ'ব পাৰে। ভিব্ৰিঅ' কলেৰীযুক্ত বেক্টেৰিয়া থকা পানী খালে যিকোনো লোকৰ দেহলৈ সংক্ৰমিত হ'ব পাৰে কলেৰা। গতিকে পানী খোৱাৰ ক্ষেত্ৰত যথেষ্ট সচেতন হ'ব লাগিব লোকসকল। খাদ্যৰ পৰাও বিয়পিব পাৰে কলেৰা। খাদ্য ৰান্ধোতে ব্যৱহাৰ কৰা পানীৰ পৰাই হ'ব পাৰে সংক্ৰমণ। উচিত সময়ত ব্যৱস্থা নল'লে মহামাৰীৰ ৰূপ ল'ব পাৰে কলেৰাই। ভিব্ৰিঅ' কলেৰী নামৰ বেক্টেৰিয়াই আক্ৰমণ কৰিলে ডায়েৰিয়া সদৃশ ৰোগতো ভোগে মানুহ। ডায়েৰিয়াৰ লগতে বমি আৰু পেশী টানি ধৰিও আক্ৰান্তসকলক বিপদত পেলায় কলেৰাই। কলেৰাত আক্ৰান্ত হ'লে মানুহৰ শৰীৰত লৱণৰ লগতে কমি যায় পানী। গতিকে খোৱা পানীৰ ক্ষেত্ৰতে হওক বা খাদ্য ৰান্ধোতেও বিশেষ সজাগতা বা বিশেষ সচেতনতা অৱলম্বন কৰিব লাগে লোকসকলে। এতিয়া আমি পানীৰ চ'ৰ্চবিলাক 4খন বাগানত ইয়াক দেখা গৈছে। 4খন বাগানতে আমি পানীৰ চ'ৰ্চবিলাক নতুনকৈ আমি পৰীক্ষা কৰিছোঁ আৰু মই বিশ্বাস কৰোঁ যে অহা 4-5 দিনৰ ভিতৰতে এই পৰিস্থিতিৰ ওপৰত আমি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ম। কলেৰাত আক্ৰান্ত হোৱা সকলৰ বাবে বিশেষ সাৱধানতা বা বিশেষ সজাগতামূলক অভিযান ইতিমধ্যে ৰাজ্য চৰকাৰে আৰম্ভ কৰিছে।